ও কি হে কেউ ডাঙরিয়া এনে রয়ে এসে যে অফিসলে যায়। ও আপনার তো অফিস নাই? তাকেই তো, কালির পর চাকরিটা ঘুরাই আনিম বলে বুন্দা পর দি আছো, লগ পাই নাই। মই চকুর আগত কিবা সরিয়ে ফুল দেখা পাইছো, মোর চকুর আবার ফোন করা অপরিম। ই মোর ব্রহ্ম তালত মানে খুঁতটু মারিলে হো মোক ই মনে কয়ে আসলে বোলে ইয়াক মই ভাল দেখা নাই ভাল দেখা নাই। মই হে আমার ফালর মিটির বলে ফিট পারি আসলো। তই মোক পাগলা করবি, তো পাগলা আছে নাকি? হ্যাঁ এই বুড়া বুড়ি হালে গম পালে আমার গালি দিব আর তুই মদ খাই হাল্লা করবে খুঁজছা। পুলিশ কাইদ মই খেলি মেলি নকও, যি খেলি মেলি কয় আপুনিহে কয়। জিভা পাক খায় ভৰি পাক খায় আৰু কাইদেউ এনেকুৱাতে খানাত এইটো নহলে নজমে পায়। তোৰ বোলে পইচা নাছিলাই, তই এই মদ কিনবা পইচা ক'ত পালি? অ কাইদেউ, মালিক কাইদেউৰ লগত বজাৰলৈ গৈছিলো নহয়, সৌ মালিক কাইদেউৰ মনটো বেয়া, সেইকাৰণে বজাৰখিনি মোকেই কৰিব দিছিল, মিলাই দিলো বাপেকে। কচম তই পইচা মাৰিছা? অ পুলিচ কাইদেউ, তেনেকৈ কেলে কৈছে পাই, মই পইচা মৰা নাই নহয়, মিলাইহে দিছো, এনেকুৱা মিলোৱা মিলি হিচাপ চলিয়ে থাকে। আপুনি যদি বেয়া পাইছে হ'ব দিয়ক বাৰু, এইটো মই অকলেই খাম, ভাত খোৱাৰ পিছত অকলে ৰুমত মাৰি দিম বাপেকে। আরে তই পয়সা চোর করে তই মাল আনবি আর কলিতা পুলিশের সম্মুখর পাই তই গুছি যাবি? অসম্ভব, মাল দে মোক দে মাল। হুন তই এটা যা, মই ধুনিয়াকে থই দিম, চেক বুঝি দুইটাই মাঝে মাঝে খাই থাকিম, হব যা। ও পুলিশ কাইদেউ, অকলে নেখাব কিন্তু, অ কৈ দিছো নহলে হাগিয়নি হৈ মৰিব। এই মদ খাই কেইটাৰ হাগা হৈছি এই, যা যা তাক চা। মা কসম ই কম টেঙন নহয় দে, ওর পইচা যায় ই কত মিলেছি, এর লগত মাল খাব নরা, ইজ্জত যাব, আখলাই খাব লাগব, কত খাওয়া যায় খাবার জায়গা টুকরা উলাবা লাগবো। তুতুরু তুতুরু তুতু ধুতুরু তুতুরু তুতুরু তুতু ধুতু। এই বুড়া বুড়ি হালর আমার ইয়াতে আজি শেষ দিন, শেষ দিনটো মনত রখা করব লাগিব। এডাল নমাক নমক, এই হেণ্ডেলডাল নমক। কিহে বৰাদেউ, কেওঁক মহোদয় বৰ দেখোন উফাই দাং মাৰি কৈছিলে, হে খাৰনা নেখাওঁ, হে এইডালে চকু তেলেকা কৰি আমাক খাবলৈ নোপোৱা বিধৰ বুলি ভাবিছে নেকি? এতিয়া দেখোন নেগুৰ দাঙি নিলজ্জভাৱে খাবলৈ আহিছে। অৰে শুনক, আমাৰ এওঁ এতিয়াহে বনাব লৈছে, আপোনালোক দুজনক গণ্টিত ধৰিছে নাই মই নাজানো। এ হব দিয়ক, আমার এরা পুতুকাকে খাব আর। ও কাকতি হব, এরে হাকে খাম। বুড়া বুড়িয়ে খোয়া কাহি গিখন সেলেকি বলে পালেও হব। বুড়া মানে দেউতা কত আছে এতিয়া? দেউতা আচ্ছা ভিতরতে আছে হবলা তেখেত, এক মিনিট, কাহি সেলেকিব পালেও হব, হোয়াট ডু ইউ মিন? সেইবোৰ মিন চিন বাদ দিয়ক হে, হেই কিয় বলক, বুড়া বুড়ি হালৰ ভৰিতে পৰি দিওঁগৈ, যি কৰোঁ আজিয়ে কৰোঁ, কাইলৈ কি হয় কোনে জানে। অঁ বলক বৰা, একেবাৰে ভৰিতে পৰি দিব দেই। পৰি দিম মানে একেবাৰে সাষ্টাংগে প্ৰণিপাত কৰিম। অঁ শৰাই আৰু তামোল পাণ আনিবলৈ পাহৰিলোৱেই নহয়। ৰ'বচোন ৰ'ব ৰ'ব, কথাটো কি, পৰি দিব প্ৰণিপাত তামোল পাণ, আরে কেস কি হা? এ কাকতি, আপনি জানিও নজনার ভাও ধরিছে, ইয়াত আপনারও হাত আছে। ঠিক কথা কইছে কেউ, হ্যাঁ কুঠারর ধারে নে নোয়ারি গাদিরে মারিছে। ওই কেউ বলো, বুড়া বুড়ি আলে এটি আমার কারণে স্বয়ং ভগবান, বলো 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 বলো। কেস কি, এই দুই হারামজাদা
মানুহজনৰ ওচৰলৈ দৌৰা দৌৰিকৈ লগ পাব গ'ল যে মানুহজন কিবা বেজ নে তান্ত্ৰিক নে যি হয় হ'ব দে না মোৰ কনচা আহে যায় আই হাতীমুৰিয়া কলিতা পুলিচ ইমিডিয়েট হাজিৰ হন্ধাৰ ৰাতি কোন বাৰু তই অকলে ফুৰিছ গান নাজানো বুলিও দিলো নহয় গান এটা গাই এতিয়াতো মালিকে নেৰিব কি গামনো এই হিন্দী গান এটাকে গাম কেতিয়াবাই শুনিছিলোঁ এতিয়া পাহৰিলোঁ এ নীলে গগন কিতলে ধাতি কা প্যারু ভরে এ নীলে গগন কিতলে ধাতি কা প্যারু ভরে ক্ষমা কৰি দিয়ক কি কৈছে উঠক তাত বহকচোন বহকচোন তাত বহিম জানো ইয়াত হেৰি আৰম্ভ কৰিছিলোহে ইমান ভাল হোৱা নাই মানে একেবাৰে ভৰিত ধৰিবলগীয়া হোৱা নাই নহয় ক্ষমা কৰি দিয়ক আমাক উদ্ধাৰ কৰক তাৰমানে বেয়া হৈছে হেৰি ভৰিত ধৰি বন্ধ কৰিবলৈ ক'ব নালাগে এই ডেকা বয়সতে গাইছিলোঁ এতিয়া পাহৰিলোঁ ঠিক আছে বেয়া হৈছে যদি অপূৰ্ব হৈছে সুন্দৰ হৈছে আমি শুনিবৰ কাৰণে দৌৰি আহিছো নহয়নে কেওঁ আৰু যিমান পাৰে সিমান গাওক আমাক উদ্ধাৰ কৰক ক্ষমা কৰি দিয়ক আপোনালোকে এইবোৰ কি কৈছে মই হ'লে একো বুজা নাই দেই এই গাবলৈ কৈছে নে বন্ধ কৰিবলৈ কৈছে নহয় আমি আপোনালোকক চিনিয়ে পোৱা নাছিলোঁ সাধাৰণ মানুহ বুলি গণ্য কৰিছিলোঁ আপোনালোক ইমান ডাঙৰ অফিচাৰৰ মাক বাপেক আমাৰ অফিচাৰৰ চাকৰি খাই দিব পাৰে হলিওতা আমিনো কোন কোটা কোন অফিচাৰ মোৰ ল'ৰা নহোৱাব দেই ভাড়া ঘৰত থকা মানুহ ডাঙৰ অফিচাৰ আপোনালোকৰ কিবা ভুল হৈছে নাই নাই ভুল হোৱা নাই কিয় ভুল হ'ব নীলয় দত্ত এই অতনু দত্ত কি অতনু দত্ত অতনু দত্ত অতনু দত্ত কেইবাটাও বিভাগৰ ডাইৰেক্টৰ এম ডি হেৰি হেৰি ডাঙৰীয়া কিবা কৰি যেনে তেনে আপোনাৰ ল'ৰাক কৈ আমাৰ চাকৰিটো ঘূৰাই দিয়াৰ ব্যৱস্থা কৰক ক'ব নোৱাৰো নহয় লোকেলিটি তেজে পিৰ পিৰাই আছিলে বাছতে পাই পেলাই বেয়াকে কৈ দিলো এতিয়া ঘৰৰ প্ৰাণীকেইটা লোঘনে নামাৰিব দেউতা এ ৰ'বচোন ৰ'ব মোৰ ল'ৰাই চাকৰি খাই দিব পাৰে একো নুবুজিলো নহয় আপোনালোকক কোনে ক'লে কেইবাদিনো খাপ পেটি আছিলো লগ কৰিবৰ কাৰণে আজি ছয়ামই আকৌ দেখা পালো গৰু দৌৰি লগ কৰিবৰ কাৰণে কিন্তু লগ নেপালো বিৰাট ব্যস্ত পিয়নটোৱে ক'লে আজি লগ কৰিব নোৱাৰিব ফোন নাম্বাৰটো লৈ আহিছিলো মোৰ হাততে আছে ফোন এটা কৰি দিয়কচোন ফোন মই ক'ৰ পৰা ফোন কৰিম মোৰ ফোন নাই নহয় মোৰ ফোন আছে নহয় মোৰ ফোনটোৰ পৰাই অকণমান কৈ দিয়ক যি দিবলগীয়া আছে আপোনাৰ হাততেই দিম কি দিব পইচা চাকৰি ঘূৰাই পোৱা বাবদ চাকৰিত কিবা খেলি মেলি লাগিলে অফিচাৰক পইচা দিব লাগে বোলে কি ক'লে মোৰ ল'ৰাক ঘোচ দিব তাকো মোৰ হাতত দিব ওলাওক ওলাওক ইয়াৰ পৰা ইমান সাহস আৰু শুনক সি কিমান ডাঙৰ অফিচাৰ মই নাজানো আমাৰ লগত যোৱা দুদিন তাৰ দেখা দেখিয়ে হোৱা নাই আৰু ফোনো মই কৰি দিব নোৱাৰোঁ কাইলৈ যামগৈ ল'ৰাৰ লগত দেখা নকৰাকৈ যাব পাৰিলেই ভাল আপোনালোকৰ অফিচাৰক কওকগৈ আৰে যাওক ইয়াৰ পৰা লাভ নাই বুজিছে ল'ৰাৰ বাপেকৰে মূল্য নাই কথা ক'ত ৰজিব তথাপিও চাব এই যাওক বহুত ডাঙৰ অফিচাৰ চাকৰি খাই দিব পাৰে বহুত ফাঁকি দিলে ই কাই বাদ দে এইবোৰ এইবোৰ চিন্তা কৰি কি লাভ সেইবোৰ কুকুৰৰ নেজ দীঘল হ'লে নিজে পাৰি বহিব আমাৰ কি এতিয়া মুঠতে খানা আৰু গানা গানটো গাবই লাগিব কি গাম কি গাম কি গাম চায়োনাৰা চায়োনাৰা কাল ফিৰ আইগি চায়োনাৰা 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 এতিয়া খানা খাওক গানাও নাও আছে নাচিবও লাগিব বুজি পাইছে নাই আপোনালোকে এটা কাম কৰক আপোনালোকৰ চাকৰিটো হৈ যাব ঘৰত এটা খবৰ দি দিওঁ বুজিছ তোৰ অতনু হেনো বৰ ডাঙৰ মানুহ চাকৰি খাই দিব পৰা মানুহ অফিচত থাকোঁতে যেনেকে তেনেকে যে সেই লগ কৰিব নোৱাৰে কি ইমান ডাঙৰ চাকৰি কৰে
আঘন পাওয়ার্ড বাই শক্তিশালী আর সুস্থ শরীরের আয়ুরুইন নিউট্রিগ্রেইন কো পাওয়ার্ড বাই আনমোল বাটার ব্যাগ অতিরিক্ত মাখনে ভরপুর আগবাইছে সুপার ভেজমল 33 কেস কালা সুরক্ষিত কালে মেরে বাল ভেজমল নে কিয়া কমাল আমুল দ্য টেস্ট অফ ইন্ডিয়া বিমল পান মশালা বিবেল সো কিসমিস মেলেটেলো অটল অটো গুড নাইট ফার্স্ট গার্ড পড়াইছে ধ্যান হটানে ওয়ালে মচ্ছরো কো করে ফটক সে ফুর নেরোলেক সুরক্ষা চকি অর নথিং ওয়াইল্ডস্টোন কোড টিভিএস এক্সএল 100 আইডিয়া 4G প্রেস্টিজ প্রেসার কুকার এয়ারটেল ইন্ডিয়াস ফার্স্ট ওপেন নেটওয়ার্ক হিমালয় ময়শ্চারাইজিং অ্যালোভেরা ফেস ওয়াশ বিগ বাজার মুথুট ফাইন্যান্স টিভিএস আপাচি আরটিআর এভরিডে মশলা ফিউশন সানফ্রেশ ডেয়ারি হোয়াইটনার সাইকেল পিওর আগরবাতি আর নিহার জেসমিন মোর গানোর কিতাবখন আকো হেরাল এই কিতাবখন হলে গান গাম কেনে কি করা যায় কি করা আপনা লোক বক বহিছো দিয়ক কামটো হল নে নহল হরি কাকতি আপনি কিবা এটা করকসুন কি করে অকমান ভরিখন দিয়কসুন অকমান কি গুটেখনে লোক ও কাকতি আপুনি এতিয়া উদ্ধার নকৰিলে উদ্ধাৰ কৰোতা কোনো নাই মই কি কৰিম মইতো তেখেতৰ দৰে একোৱেই নাজানো ইছ মুখ দুখন চা একক এনেকুৱা ভাৱ দিব নালাগে কি কৰিব লাগে একক হৰি কাকতি আমাৰ মাজত কেতিয়াবা সৰু সুৰাকৈ কিবা এটা লাগিব পাৰে সেই বুলি আমি ইমান ডাঙৰ শত্ৰু হলো নে আমাৰ চাকৰিটো খাই দিব মই চাকৰি খালো বুঢ়া বুঢ়ীহালৰ অফিচাৰৰ পুতেকটোক আপুনিয়ে কৈ জানো আমাৰ চাকৰিটো খোৱা নাই আপোনাৰ ভাড়াঘৰত ইমান ডাঙৰ অফিচাৰ ভাড়া থাকে ভাড়াঘৰৰ মালিক হিচাপে আপুনি কম সৌভাগ্যবান নে ইমান ডাঙৰ অফিচাৰ বুলি কেনেকৈ গম পালে অফিচৰ সন্মুখৰ পৰাই আহিছো দেখিলো ইমান ডাঙৰ অফিচাৰ সেইকাৰণে লগ কৰিব নোৱাৰিলো ফোন নম্বৰটোকে লৈ আহিছো আপুনি ফোন এটা কৰি দিয়ক না এইটো এই নম্বৰটো বিচাৰি আমি চবেই কণা গৰুৰ নিচিনা ঘূৰি ফুৰিছিলোঁ মাকজনীৰ যে বেমাৰ সেইটোও খবৰ দিব পৰা নাছিলোঁ থেংক ইউ থেংক ইউ মানে অঁ আমাৰ চাকৰিটো এ হ'ব হ'ব ৰ'ব আগতে মই ফোনটো কৰি লওঁ ৰিং হৈ আছে ধৰা নাই এ হ'ব দিয়ক নম্বৰটো পাইছোঁ যেতিয়া আৰু চিন্তা নাই অফিচটো চিনি পায় নহয় অঁ পাওঁ পাওঁ ঠিক আছে কাইলৈ ৰাতিপুৱা ওলাব এতিয়া খানা খাওক গানাও নাও আছে নাচিবও লাগিব বুজি পাইছে নাই আপোনালোকে এটা কাম কৰক আপোনালোকৰ চাকৰিটো হৈ যাব ঘৰত এটা খবৰ দি দিওঁ আৰে চাকৰি কথা ভাই হাত দিয়া তাতনো কি কৰি আছো আহিছো ঐ জীৱনত মই ফূৰ্তি কৰাই নাছিলো নেকি লগৰ ল'ৰাৰ লগত ডেকা কালত কিমান ফূৰ্তি কৰিছিলো কিন্তু এইবোৰ বৰ বেলেগ ফূৰ্তি অ মোৰ গান শুনি কেনে পালি গান কোনে গালে মাজে মাজে বিকট চিঞৰ কেইটামান শুনিছিলো ভাগ্য ভাল কাষত যে গৰু ছাগলী নাই নহ'লে এই শব্দ শুনি একেবাৰে এৰাল চিঙি দৌৰ মাৰিলেহেঁতেন কি মই চিঞৰিলোহে তইনো মোৰ কৰ ভালটো দেখিবি শুন কাইলৈ 10 বজাত বাছ আছে কলিতা পুলিচে খবৰ কৰি আহিছে হেৰি এই বুঢ়াইলৈ অনা কাপোৰ কেইযোৰ এই মালিকনীৰ হাততে দি যাম দিয়ক ইহঁত দুটাটো ইয়ালৈ আহিবই তেতিয়া দি দিব বোৱাৰীক আৰু এটা কথা ভাবিছোঁ মালিকনীকো এযোৰ কাপোৰ দি দিম দিয়ক বৰ ভাল কথা ভাবিছোঁ তোৰ অসুখৰ সময়ত মানুহজনীয়ে যেনেকৈহে শুশ্ৰূষা কৰিলে নিজৰ বোৱাৰীজনীয়েও কৰিলেহেঁতেন নাই সন্দেহ বুজিছ অতনো আৰু ইয়ালৈ আহে নে নাই মই ক'ব নোৱাৰোঁ আমি কিন্তু ইয়ালৈ আহিয়ে থাকিম প্ৰথমতে বেয়া লাগিছিল যদিও পিছলৈ ভাড়াঘৰটো কিবা নিজৰ নিজৰ লাগিলোঁ হেৰা বহুত দিনৰ মূৰত একেবাৰে আপোন মানুহৰ লগত থকা যেন লাগিছে হেৰি আমি যাবৰ সময়ত অতনু নাহিব নেকি বাৰু জানো মই ক'ব নোৱাৰো পাই বুজিছ তোৰ অতনু হেনো বৰ ডাঙৰ মানুহ চাকৰি খাই দিব পৰা মানুহ অফিচত থাকোঁতে যেনেকৈ তেনেকৈ যে সেই লগ কৰিব নোৱাৰে কি ইমান ডাঙৰ চাকৰি কৰে তেনেহ'লে ভাড়াঘৰত থাকে কিয় ইয়াত কিবা ৰহস্য আছে
ইয়ালৈ আহোঁতে তই জানো গম পোৱা নাছিলি যে অতনু আৰু বোৱাৰী আছিল নে নাই। সকলোৱে দেখোন বেলেগ বেলেগ কথা কৈছিল। আমি অতনু আৰু বোৱাৰীৰ কথা কওঁতে সকলোৱে আচৰিত হৈ চাইছিল। হয়তো যেতিয়া আমি ঘৰটোলৈ আহিছিলোঁ ইয়াত যে এটা পৰিয়াল আছে তাৰ দেখোন কোনো চিনমোকামে দেখিবলৈ পোৱা নাছিলোঁ। হ'ব দে, সেইবোৰ চিন্তা এতিয়া বাদ দে, এতিয়া শুওঁ দে, বৰ ভাগৰ লাগিছে। হেৰৌ, কঁকালটো একেবাৰে তাহ মাৰি ধৰিছো, অকণমান পিটিকি দেচোন। পিলিঙা ডেকাটোৰ নিচিনাকৈ নাচিবলৈ কোনে কৈছিলে? নোৱাৰ দেই মই এইবিলাক। হেৰৌ, তোৰ মানুহটো এতিয়াও পিলিঙা হৈ আছে, তই ভালহে পাব লাগে। দে দেচোন দে। আইও, একেবাৰে মোৰ পিলিঙা ডেকাটো। দুখৰ নহয় বুজিছা, সুখৰ পৰিৱেশ হ'ব। ইমান সহজ সৰল মানুহহালৰ আশা দুখত পৰিসমাপ্তি ঘটিব নোৱাৰে। হেৰি, আপুনি ক'লৈ যায় এইটো সময়ত? তেখেতসকল 10 বজাৰ গাড়ীখনত যাবগৈ নহয়, আপুনি যোৱা সময়ত নাথাকে নেকি? মই আহি যাম, কিন্তু তেখেতসকলে 10 বজাত যাব নোৱাৰিব, অলপ দেৰিকৈ যাব লাগিব, মোৰ কামখিনি হোৱাই নাই নহয়। হেৰা পাই, তেখেতসকল গ'লে গৈ মনটো বৰ বেয়া লাগিব, বৰ দুখৰ পৰিৱেশ এটা হ'ব জানানে? দুখৰ নহয় বুজিছা, সুখৰ পৰিৱেশ হ'ব। ইমান সহজ সৰল মানুহহালৰ আশা দুখত পৰিসমাপ্তি ঘটিব নোৱাৰে। অন্তত একো নহ'লেও তেখেতসকলে আচল কথাটো জানি যাব লাগিব। ইয়াৰ পৰা ঘূৰি যাওঁতে মিছা আশা এটা লৈ যাব নালাগে। জানো পাই আপুনি কি কৈছে, যোৱাবাৰ যাবৰ সময়তো আপুনি ঢেৰ ভিতাহী মাৰিছিল, কিন্তু ক'তা একোতো কৰিব নোৱাৰিলে। শুনক, এইবাৰ যাবৰ সময়ত একো নহ'লেও অন্তত ভৰিকেইটাতে ধৰি সেৱা এটা কৰি ক্ষমা খুজি সঁচা কথাবোৰ কৈ দিব লাগে। নহ'লেতো সেইটোৱে কৰিব লাগিব। আৰু শুনা, মই নহালৈকে তেখেতসকলক তুমি যাব নিদিবা, পিছত কলিতা পুলিচে বাছ ষ্টেণ্ডত থৈ আহিব। ন সেইটো হ'ব বাৰু, কিন্তু আপুনি যায় কলৈ? ইমান যদি ডাঙৰ কাম আছে মোনক পঠিয়াওক। নহয়, এই কামটোত মই নিজেই যাব লাগিব। আহোঁ দিয়া। জানো এখেত কলৈ ওলাই গৈছে? ওলাই যাওঁতে যেনেকে যাব যেনেকে পাৰে গোটেই পৃথিৱীখন জয় কৰি আহিব। অৱশ্যে এটা কথা, এখেত যে ওলাই গৈছে এনেই ওলাই যোৱা নাই। কিন্তু ভগৱান, কালি মালটো চাগে বেয়া আছিল, পুলিচ কাইদেউ অকলে মালটো খাই মই থাকিল বাপেকে, এতিয়া মোৰ কি হ'ব, ময়ে ফচিম। এ ভগৱান, এ হয় মই থাকিল, এতিয়া মই পাচিকাঠত ওলমিব লাগিব। তথাপি লাষ্ট ট্ৰাই এবাৰ কৰি চাওঁ। অহ, তাৰমানে জীয়াই আছে? পুলিচ কাইদেউ, অ পুলিচ কাইদেউ, পুলিচ কাইদেউ, অ পুলিচ কাইদেউ, উঠক, দেৰি হৈছে, বাছলৈ থব যাব নালাগিব জানো। বাপৰে বাপ, কিমান দেৰি হ'ল? অ ন বাজি গ'ল মা কচম, 9টা বাজিল। বাপৰে বাপ, ইমান দেৰি ঘুমাইছিলো, কমাই ফেলা নাই। কালি ৰাতি বিৰাট ফূৰ্তি কৰিলোতো, তাতে তামাম জমছি। এই বুচ্ছা, যেতিয়া দেৰগাঁৱত ট্ৰেইনিং শেষ হৈ ট্ৰেইনিং শেষ হবাৰ দিনা আগদিনাখন ৰাতি নেক্সট ডে ঘৰত আহিম, তামাম ফূৰ্তি কৰিছোঁ ৰাতি, ফূৰ্তি কৰি কৰি ৰাতি ইমান দেৰি হৈছি নহয়, আজিৰ দৰে ইমান দেৰি হৈছিলাই।
অ পুলিশ কাইদে মই কিন্তু আপোনাক বেয়া পাইছো আপুনি মোক কম খন ঠগন দিলে নে এই মইটো কি ঠগন দিলো আই ওয়া কেলে আপুনি মালটো অকলে খাই নি দিলে মই চকিটকিবোৰ ভাল কৰি আপোনাৰ দুৱাৰত ইমান টুকৰ মাইছো ইমান টুকৰ মাইছো তথাপিও আপুনি খুলি নি দিলে পাই বদন আমার অবসন ভাড়া ঘর কিছু কথা শুনা বিবরণ Powered by শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন co-powered by Anmol Butterback অতিৰিক্ত মাখনৰে ভৰপূৰ আগবঢ়ালে সুপার ভেজমল 33 কেশকালা সুৰক্ষিত কালে মেৰে বাল ভেজমল নে কিয়া কমাল আমুল দ্য টেষ্ট অফ ইণ্ডিয়া বিমল পান মছলা ৱিবেল সো কিসমিছ মেলেটেলো অটল অটো গুড নাইট ফাস্ট গার্ড কড়াই সে ধ্যান হটানে বালে মচ্ছরো কো করে ফটক সে ফুর নেরোলেক সুরক্ষা চকি অর নথিং ওয়াইল্ডস্টোন কোট টিভিএস এক্সএল 100 আইডিয়া 4G প্রেস্টিজ প্রেসার কুকার এয়ারটেল ইন্ডিয়াস ফার্স্ট ওপেন নেটওয়ার্ক হিমালয় ময়শ্চারাইজিং অ্যালোভেরা ফেস ওয়াশ বিগ বাজার মুথুট ফাইন্যান্স টিভিএস আপাচি আরটিআর এভরিডে মশলা ফিউশন সানফ্রেশ ডেয়ারি হোয়াইটনার সাইকেল পিওর আগরবাতি আর নিহার জেসমিন।